বন্ধুসকল, মই আজি আপোনালোকক সৰু ভিডিঅ' এটা বনাব ওলাইছোঁ, আপোনালোকক দেখাব ওলাইছোঁ যে গৰু আৰু বগলীৰ আপোনাৰ সম্পৰ্ক, গৰুবিলাকৰ পৰা বগলীৰ কেনেকুৱা উপকাৰ হয় আৰু বগলীৰ পৰা গৰুৰ কেনেকুৱা উপকাৰ হয়। সৰু ভিডিঅ' শ্বৰ্ট ভিডিঅ' বনাইছোঁ, মই আপোনালোকক দেখাইছোঁ। দেখা পাইছে মোৰ পিছফালে গৰু আছে, ই লগত বগলী দেখিছে দেখিছে আপোনালোকে, এই বগলী লগত গৰু মোৰ পিছফালে দেখিছে দেখিছে আপোনালোকে। সিহঁতৰ সম্পৰ্কটো মই দেখাইছোঁ আপোনালোকক, ভাল পাব আপোনালোকে চাই। পৰিৱেশ, মই যিটো পৰিৱেশত আছোঁ এইখিনি জেগাত বৰ ধুনীয়া পৰিৱেশ, ধুনীয়া পৰিৱেশ এটাত আছোঁ। দেখিছে গৰুৰ পিছে পিছে ইজনে সিজনৰ সহায়ক হৈছে, পোক খাব পাইছে চৰাইবোৰে আৰু গৰুটোৰ পোকবোৰৰ পৰা ৰক্ষা পৰিছে। এই জীৱন, ইজনে সিজনক সহায় কৰিলে আগুৱাই যোৱাত জীয়াই থকাত সহায় হয় আৰু মিলিজুলি। ভাল লাগে এইবোৰ চাই, সৰু সৰু কথা কিন্তু বহুত কথা লুকাই থাকে জীৱন আগুৱাই যোৱাত সহায়ক হিচাপে।